মৰিয়নীত এক এপ্ৰিলৰ নিশা আচলতে যি ঘটনা সংঘটিত হ'ল, সেই ঘটনাৰ আচলতে যিগৰাকী এগৰাকী যুৱতীয়ে যি ইনষ্টাগ্ৰাম যোগে লাইভ যোগে আচলতে যি কথা অভিযোগ আনিছিল যে ইয়াৰ স্থানীয় একাংশ যুৱকে বা ব্যক্তিয়ে তেওঁৰ ওপৰত শাৰীৰিক নিৰ্যাতন চলাইছিল, তেওঁৰ ওপৰত উৎপীড়ন চলাইছিল, তেওঁক আচলতে বহুত ধৰণৰ হাৰাশাস্তি কৰা বুলি এগৰাকী যুৱতীয়ে ইনষ্টাগ্ৰাম যোগে আচলতে যি কথা ফাইল কৰিছিলে, সেই ইনষ্টাগ্ৰাম লাইভৰ পাছতে আচলতে সমগ্ৰ ৰাষ্ট্ৰজুৰি দেশত আচলতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। অসমত আচলতে যি অতিথি ভৱ বুলি কয়, এনেকুৱা এখন ৰাজ্যত আচলতে অতিথিক এনেধৰণৰ ব্যৱহাৰ কৰে নেকি, এনেধৰণৰ বহুত প্ৰশ্ন উত্থাপন হৈছিল, প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। আচলতে প্ৰকৃততে সেই এক এপ্ৰিলৰ নিশা কি হৈছিল সেই ঘটনা সন্দৰ্ভত জানিবৰ কাৰণে আমি নিউজ এইটিনে চেষ্টা কৰিছোঁ আৰু বৰ্তমান আমি আহি সেই ঘটনা সংঘটিত হোৱা স্থানত আহি উপস্থিত হৈছোঁহি। বৰ্তমান মই প্ৰথমে দৃশ্য দেখুৱাইছোঁ যিটো ঘটনাৰ য'ত পৰা সূত্ৰপাত হৈছিল, সেই সূত্ৰপাত স্থলী এই যিডোখৰ ঠাই দেখিছে, এই ঠাইডোখৰতে আচলতে ইয়াতে ষ্টেপত সেইদিনাখন সেইগৰাকী যুৱতী নেপালৰ যিগৰাকী যুৱতী আচলতে বহি আছিল বুলি আমি জানিব পাইছোঁ আৰু ইয়াৰ পৰা সেই ঘটনাৰ সূত্ৰপাত হয়। তাৰ পাছতে এক অনাকাংক্ষিত অভিযোগ উত্থাপন হয়, মৰিয়নীৰ আচলতে যি সুনামত কালিমা সনাৰ দৰে এক আচলতে অভিযোগ উত্থাপন হয়, তাক লৈ আচলতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। দেশৰ সংবাদ মাধ্যমেও আচলতে এই কথাটোৰ প্ৰকাশ কৰিছে, আচলতে এগৰাকী যুৱতীক আচলতে যি ধৰণৰ উৎপীড়ন চলোৱাৰ বুলি আচলতে অভিযোগ উত্থাপন হৈছে, ইয়াক লৈ আচলতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। আমি এইসকল লোক আছে, ইয়াৰ স্থানীয় যিহেতু লোক প্ৰত্যক্ষদৰ্শী, সেই দিনটোত আচলতে তেওঁলোক উপস্থিত আছিল, স্বচক্ষে দেখিছিল প্ৰকৃততে ঘটনা কি হৈছিল, আমি সেই সবিশেষ জানিবৰ কাৰণে চেষ্টা কৰিম। গাউন জিৰ ৰিপৰ্ট প্ৰকৃততে সত্যৰ উদঘাটনৰ কাৰণে আমি নিউজ এদিনা চেষ্টা কৰিছোঁ, প্ৰকৃততে কি হৈছিল মই জানিবলৈ চেষ্টা কৰিম। মই প্ৰথমতে আপুনি এই ঘটনাটোৰ দিনাখনি আপুনি ইয়াত উপস্থিত আছিল, স্বচক্ষে দেখিছিল প্ৰথমৰ পৰা শেষলৈকে? হয়, মোৰ ওচৰতে ঘৰ আৰু আপোনালোকে অহাৰ কাৰণে আমি বহুত বহুত ধন্যবাদ দিছোঁ। ইয়াত আহি ছোৱালীজনী আমাৰ মোৰ মুখৰ দোকানখনৰ ওচৰতে বহি আছিলে, তাৰপিছতে আমি গোটেই মানুহখিনি ওলাই আহিলোঁ, ক'ৰ ছোৱালী কি কথা আমিতো চিনি নাপাওঁ, তাৰপৰা চিকেট খাই খাই বহি আছিলে তেওঁ। তাৰপাছতে তেওঁ মানে ময়ো সুধিছোঁ কথা, ইংলিছতহে কৈছে গোটেই মানুহখিনিক, মইতো ইংলিছ ইমান বুজি পোৱা নাই। তাৰপাছতে তেওঁ মানে একোৱে নকয়, ল'ৰা এজন আহিব তেওঁৰ লগত যোৰহাট যাম, খালী ইংলিছতহে কৈছে। তাৰপাছতে তেওঁ দৌৰি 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 এইফালে দি গুচি গ'ল আৰু আমি কোনো একো কোৱাও নাই, এনেই আমাক অভিযোগ লগাইছে মানুহবিলাকক, ৰাইজৰ দুখ পাইছোঁ বুলি কৈছে, মূৰত বেণ্ডেজ আছে, এইবিলাক আচলতে কি হৈছে কৈছেতো, তেওঁ আৰু হুচতো নাছিলে ন, মানে চিকেট টিকেট খাই আছে। ইয়াৰ চাৰে দহ আৰক্ষী কমপ্লেইন কৰিছে, আমি কৰিলোঁ গোটেই মানুহখিনি যে ইয়াৰ পৰা যেতিয়া ঘটনা সেইদিনা যুৱতীগৰাকী আছিলে আৰু তেতিয়া আপোনালোকে ইয়াৰ পৰা আৰক্ষীক খবৰ দিছিলে? দিছিলোঁ। আৰক্ষী আহিছিলে তেতিয়া ছাৰে ভাত খাবলৈ লৈছে, তেনেকুৱাতে তাৰ অলপ ছোৱালীজনী পাৰ হৈ যোৱাৰ পাছতে আৰক্ষী আহিছে, মানে দুজন কনষ্টেবল আহিছে, হয় আহিছে গাড়ী। তাৰপাছত তেওঁলোকৰ মাক আৰু ছোৱালী এজনী তেওঁলোকৰ ঘৰত আলহী আহে, তেওঁলোকৰ ঘৰত আহিছিলে, সেই মাকজনীও আহিছে আৰু যাৰ লগত আহিছিলে তাই সেই ছোৱালীজনীও ইয়ালৈ আহিছিলে, কৈছে মোৰ ঘৰতে আলহী আহিছে। তেতিয়া মই প্ৰশ্ন কৰিছোঁ, ইমান ৰাতি আপোনালোকে ছোৱালীজনী কেলৈ এৰি দিছে ইয়াত, নহয় বোলে কাজিয়া লাগি আহিছিলে এনেকৈ কৈছে। ছোৱালী কি কথা গম পাইছিলে নি, আপোনালোকে সোধপোছ কৈছিলে? কৈছে বেংগালোৰ হয়, বেংগালোৰ হয় কৈছিলে। মই আৰু আছে প্ৰত্যক্ষদৰ্শী স্থানীয় লোক আছে, মই আপোনাৰ পৰাও জানিব বিচাৰিম, আচলতে এগৰাকী সচেতন মহিলা হিচাপে কি ক'বা যি ঘটনাটো সংঘটিত হ'ল, মৰিয়নী সুনামত আচলতে কালিমা আনিছে, যি ধৰণে ইনষ্টাগ্ৰামত তেওঁ কোৱাখিনি প্ৰকাশ কৰিছে, সাংঘাতিক গুৰুত্ব ভয়ংকৰ অভিযোগ কিন্তু এইখিনি। হয়, আপোনালোকে অহাৰ বাবে মই ধন্যবাদ জনাইছোঁ, কাৰণ মোৰ ঘৰ সৌ সেইখন মুখৰ আগতে যেতিয়া তেওঁ মানে আমি ভাত খাই ওলাই আহিছিলোঁ, সদায় ভাত খাই যেতিয়া তামোলখন লৈ মুখত ওলাই আহোঁ তেতিয়া দেখিছোঁ ছোৱালীজনী এই ষ্টেপটোতে বহি লৈ চিগেট খাই আছে। তেতিয়া দেখিছোঁ এটা হাফ পেণ্ট আৰু এটা স্পৰ্টিং পিন্ধি এটা টুপি পিন্ধি আছে, তেতিয়া আমি ল'ৰানে ছোৱালী ধৰিব পৰা নাই। তাৰপিছত আমি সুধিলোঁ, বাইদেউগৰাকীও আহিলে, বাইদেউগৰাকীও সুধিলে যে আপুনি, মই সুধিছোঁ আৰু বাইদেউগৰাকীক, মই সুধিলোঁ যে আপোনাৰ ঘৰ ক'ত, কোন হয়, ল'ৰানে ছোৱালী তুমি? কৈছে যে মই ল'ৰাও হয় ছোৱালীও হয়। তেতিয়া মই কৈছোঁ যে ল'ৰা যদি হয় ল'ৰা হ'বও পাৰে বা ছোৱালী হ'লেতো এনেকৈ ৰাতিখন চিকেট খাই নাথাকে, তোমাৰ ঘৰ ক'ত? তেতিয়া তেওঁ ইংলিছতে মোক কৈছে যে মোৰ ঘৰ নেপাল আৰু মই কলিকতাত থাকোঁ। তাৰপিছত মই কৈছোঁ ৰাতিখন ইয়াত কি কি কৰিছে? তাৰপিছত কৈছে যে নহয় মই ওলাইছোঁ, মোৰ এখন অসম হয়, অসমততো আমাৰ ৰাতি ইমান 11টা বজাত ছোৱালী মানুহ এনেকৈ বাহিৰত ঘূৰি নুফুৰে, আপুনি য'ৰ পৰা ক'ৰ পৰা কোন আহিব আপোনাৰ লগত? আৰু কৈছে নহয় মোৰ এজন ল'ৰা আহিব মোক ল'বলৈ, মোৰ বেগটো আমুকতে আছে এনেকৈ কৈছে। ক'ত আছে বেগ? কৈছে নহয় মোৰ ষ্টেচনত বেগ আছে, এনেকৈ ধৰণৰ কথা কৈছে। তাৰপিছত আমি কৈছোঁ যে ছোৱালীজনী একচুৱেলি কি হয়? তাৰপিছত আমি আটাইকেইজনী গোট খাই, তাৰপিছত তেওঁ ক'লে মই যাওঁ, মই তাত যাওঁ বুলি কৈ ৰেল লাইনটো সিপাৰে পাৰ হৈ গ'ল, আমি চাই আছোঁ তেওঁ পাৰ হৈ গৈ গুচি গ'ল ঘৰ ঘৰলৈ। তাৰপিছত আমি তাৰ আমি যেতিয়া ইয়াতে তেওঁ
বহি আছিলা তেতিয়া কিন্তু আমি আৰক্ষীক ফোন কৰিছিলোঁ। ফোন কৰোঁতে তেতিয়া কি কৰিলা আমাৰ অচি চাহাব তেখেত হয়তো ইলেকশ্যন ডিউটিৰ কাৰণে ব্যস্ত আছিলে, তেখেত আহিব পৰা নাছিলে। তাৰ কিন্তু আধা ঘণ্টামানৰ পিছতহে এজন ড্ৰাইভাৰ এজন কনিষ্টেবল আহিছে, আহি তেখেতলোকে দেখিছে যে ইয়াত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ অপ্ৰীতিকৰ আচলতে হোৱা নাই। তেওঁ কৈছে যে কাপোৰ ফালিবলৈ চেষ্টা কৰিছে বা তেওঁ শাৰীৰিক প্ৰত্যাচাৰ কৰিছে, এনেকুৱা বহুত অভিযোগ কৰিছে, বৰ্ণৰ আচলতে যি তেওঁৰ লিংগৰ ওপৰতো প্ৰশ্ন উত্থাপন কৰিছে, তেনেকুৱা ধৰণৰ কিবা হৈছিলে নেকি? হয়, তেনেকুৱা ধৰণৰ কোনো একো কথাই হোৱা নাই, কাৰণ আমি নিজে চকুৰে দেখিছোঁ আৰু নিজে আমি প্ৰথম আমি পাইছোঁ। সেই ছোৱালীগৰাকী এটা বগা স্পৰ্টিং পিন্ধি আছে, এটা হাফ পেণ্ট পিন্ধি আছে। ইয়াৰ দুদিনমানৰ আগতে যিহেতুকে আমাৰ মৰিয়নীৰ পৰা এজনী ছোৱালী নাগিনী ছোৱালী নাইকিয়া হৈছে বুলি আমি শুনি পাইছোঁ, সেইকাৰণে আমি সুধিছোঁ যে সচেতন নাগৰিক হিচাপে যে তুমি এই ৰাতিখন ইয়াত কি কৰিছা, কেলৈ এনেকৈ বহি আছা, এনেকৈ বহি থকাটো ভাল কথা নহয়, কথা নহয় আমাৰ কলিকতা এনেকৈ, মই কৈছোঁ এখন কলিকতা নহয় যিহেতুকে অসম, অসমত ইমান ৰাতিলৈকে ছোৱালী মানুহ এনেকৈ চিগাৰেট খাই বহি নাথাকে, এনেকৈ কোৱাত তেওঁ কৈছে ঠিক আছে মই যাওঁ বুলি কৈ গুচি গৈছে। পিছতহে পৰৱৰ্তী পৰ্যায়ত পিছদিনাখন তেওঁলোকে অভিযোগ আনিছে তাৰপিছতে আমি গম পাইছোঁ যে তেওঁ কৈছে যে থানাত গৈ এজাহাৰ দিছে, তাৰ পিছদিনাখন সন্ধিয়া 6:00 বজাত গৈ থানাত এজাহাৰ দিছে যে তেওঁ হেনো আমি আমাৰ ইয়াত কোনোবাই মানে এনেকৈ সেই ধৰণৰ কথা কাম কৰিছে। এইটো ইচ্ছনে গোকাত মিছা কথা, এনেকুৱা অপব্যৱস্থা একচুৱেলি চলাব নালাগে, কাৰণ এগৰাকী ছোৱালী হিচাপে এনেকুৱা এনেকুৱা ছোৱালীৰ কাৰণে আমাৰ এনেকুৱা মহিলাৰ কাৰণে কিন্তু সমাজখন বেয়া হয়।